Hi everyone, welcome to Northeast 624 into 7. My name is Kamal, and in this video, we are going to discuss the Assam Tribune newspaper for 17 September 2025. And this video is going to help you for the exam of APSC, UPSC, ADD 3.0, SSC, etc. exams. Okay, let's see our discussion. Before we move ahead and discuss in detail, let's see the index first. Okay, ইয়াতে ইণ্ডিয়া ইউএছ ট্ৰেড টকৰ ওপৰত কৈ আছে হুইচ ইজ ইম্পৰ্টেণ্ট ফ্ৰম GS পাৰ্সপেক্টিভ GS3 আৰু GS2 পাৰ্সপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট হয় আছুৰ যোনটো প্ৰটেষ্ট চলি আছে অল অসমত আৰু আছাম একৰ্ডৰ ওপৰত এইটো GS5 ৰিলেটেড টপিক হয় দেন নুপুৰ বৰা কৰপশ্যন কেছ GS5 এথিক্সত ইম্পৰ্টেণ্ট হ'ব তোমালোকৰ কাৰণে দেন লেণ্ডশ্লাইডছ এণ্ড আৰ্বান মেনেজমেণ্ট মিছমেনেজমেণ্ট যোনটো চলি আছে তো GS পেপাৰ 1 জিঅ'গ্ৰাফি GS পেপাৰ 3 এনভাইৰনমেণ্ট আৰু অসম ৰিলেটেড পেপাৰখনত ইম্পৰ্টেণ্ট হ'ব দেন ৱৰ্ল্ড পেচেণ্ট সেফটি ডে 2025 এইটো এডুকেশ্যন এণ্ড হেল্থ ৰিলেটেড GS পেপাৰটোত ইম্পৰ্টেণ্ট হ'ব ৱাক এমেণ্ডমেণ্ট এক্ট 2025 যোনটো সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিক আহিছে ৱাক এমেণ্ডমেণ্ট এক্টৰ ওপৰত তো GS পেপাৰটো ফালৰ পৰা বহুত ইম্পৰ্টেণ্ট লেটছ ডিছকাছ ওৱান বাই ওৱান টপিক অ'কে দেন এতিয়া চোৱা ইয়াতে কৈছে US ইণ্ডিয়াৰ যোনটো ট্ৰেড ডিল চলি আছে ট্ৰেড টক চলি আছে সেইটো বহুত ইম্পৰ্টেণ্ট বাট দিছ ট্ৰেড টক ইজ নট ফাইনেলাইজ ইয়েট অ'কে ফাইনেলাইজ হোৱা নাই সেইটো কাৰণে দিছ ইজ এ অন গোয়িং নিউজ তো সেইটো কাৰণে ইয়াতে বহুত বেছি ইম্পৰ্টেণ্ট জানাৰ দৰকাৰ নাই জাষ্ট এটা বস্তু জানিবা কি যে USA আমাৰ ওপৰত কি ৰাখি থৈছে 50% তাৰিফ ৰাখি থৈছে আৰু 50% তাৰিফ মানে 50% টেক্স লগাই থৈছে আমাৰ ওপৰত আৰু 50% 25% টেক্স আৰু 25% কি হয় পেনাল্টি হয় পেনাল্টি কিয় ফৰ বাইং দি ৰাছিয়ান ক্ৰুড অইল অ'কে আৰু বিশেষ একো নাই যেতিয়া ফাইনেলাইজ হৈ যাব ট্ৰেড টকটো তেতিয়া ইম্পৰ্টেণ্ট হ'ব এইটো নিউজ অ'কে দেন আছুৰ ডিমাণ্ড কি আছে এক্ৰছ দি ষ্টেট আছু ইজ প্ৰটেষ্টিং অ'কে আছুৰ ডিমাণ্ড হৈছে প্ৰথমতে এক্সপালশ্যন কৰিব লাগে অফ ইলিগেল বাংলাদেশী যিমান আছে সিহঁতক উলিয়াই দিব লাগে দেন ইৰেডিকেশ্যন অফ ফাণ্ডামেণ্টেলিষ্ট ফ'ৰ্চ যোনখিনি আছে তেওঁলোকক ইৰেডিকেট কৰিব লাগে তেওঁলোকক উলিয়াব লাগে দেন ফুল ইমপ্লিমেণ্টেশ্যন অফ দি আছাম একৰ্ডটো ফুল্লি ইমপ্লিমেণ্ট কৰিব লাগে সেইখিনি আছুৰ ডিমাণ্ড লৈ কিনে আছুৱে প্ৰটেষ্ট কৰি আছে দেন আপডেট অফ NRC দেন শ্বুট এণ্ড চাইট ইন দি বাংলাদেশ বৰ্ডাৰ যদি কোনোবা ইনফিল্ট্ৰেশ্যন কৰে ইলিগেলি অসমলৈ সোমাব বিচাৰে তাহলে তেওঁলোকক শ্বুট এণ্ড চাইট অৰ্ডাৰ দিব লাগে দেন বিপ্লৱ কুমাৰ শৰ্মাৰ যোনটো কমিটি ৰিকমেণ্ডেশ্যন আছিল ক্লজ 6 অফ আছাম একৰ্ড সেইখিনি কমপ্লিটলি ইমপ্লিমেণ্ট কৰিব লাগে সেইখিনি ডিমাণ্ড লৈ আছুৱে প্ৰটেষ্ট কৰি আছে ইয়াৰ ওপৰত যদি এটা কমপ্লিট ভিডিঅ' লাগে ঠিক আছে আছাম একৰ্ডৰ ওপৰত যদি এটা কমপ্লিট ভিডিঅ' লাগে তোমালোকক মোক ক'বা ইয়াৰ ওপৰত ডিটেইলছত আছাম একৰ্ড তাৰ লগত ৰিলেটেড যিমান আছে যেনেকৈ চিটিজেনশ্বিপ এক্ট NRC হৈ গ'ল সেই গোটেইখিনি লৈ কিনে মই এটা ভিডিঅ' লৈ আহিম কমেণ্টত জনাবা অ'কে নেক্সট নুপুৰ বৰা প্ৰপাৰ্টি 400 টাইমছ মোৰ দেন হাৰ লিগেল ইনকাম CM কৈছে নুপুৰ বৰা এখেত এজনী মহিলা SCS অফিচাৰ হয় এওঁ কৰপশ্যনত ফাঁচিছে আৰু সেই গতিকে এইটো ইম্পৰ্টেণ্ট হ'ব কি যে তুমি GS পেপাৰ 4 এথিক্সত তুমি এজ এ এক্সাম্পল ইউজ কৰিব পাৰা অ'কে বাট আনলেছ দি গিল্টি বাই দি কোৰ্টৰ দ্বাৰা গিল্টি প্ৰুফ নকৰালৈকে তোমালোকে এক্সাম্পলত নিদিবা বাট অকল গভৰ্ণমেণ্টে ক'লে নহ'ব ঠিক আছে তো কোৰ্টৰ দ্বাৰা ভাৰ্ডিক অহাৰ পিছত তোমালোকে ইয়াক সুন্দৰকৈ এথিক্সত ইউজ কৰিব পাৰা দেন বায়'এথানল টু জেট ফিউল NRL এইটো যোনটো আমাৰ নুমলীগড়ত আছে সেইদিনাখন PM মোদী আহি কেনে কি কৰিলে এটা বায়'এথানল প্লান্ট লঞ্চ কৰিছে ঠিক আছে তো প্ৰজেক্ট এটা তো সেইটোৰ লগত ৰিলেটেড হয় যোৱাকালি নিউজ পেপাৰত মই ইন ডিটেইলছত ডিছকাছ কৰি থৈছোঁ যোৱাকালি তোমালোকে নিউজ ডিছকাশ্যনটো চাবা তাতে মই ডিটেইলছত ডিছকাছ কৰি থৈছোঁ ইয়াৰ বিষয়ে অ'কে আৰু বায়'এথানলটো কি কৰিব ইয়াতে যোনবোৰ এৰোপ্লেন আছে এৰোপ্লেনৰ ফিউল হিচাপে ইউজ কৰিব পাৰে বুলি কৈছে ইয়াতে ঠিক আছে ইন ফিউচাৰত নেক্সট এইটো আমি ডিটেইলছত ডিছকাছ কৰিম এইটো লেণ্ডশ্লাইড যোৱাকালিও মই অলপমান কৈছিলোঁ তোমালোকক লেণ্ডশ্লাইডৰ ওপৰত আজি ডিটেইলছত আহিছে ইয়াৰ ওপৰত আৰু এইটো বহুত ইম্পৰ্টেণ্ট GS পেপাৰ 1 পেপাৰ 5 পইণ্ট অফ ভিউ পৰা জিঅ'গ্ৰাফি এনভাইৰনমেণ্ট বায়'ডাইভাৰ্চিটি এণ্ড ক্লাইমেট চেঞ্জ এণ্ড ডিজাষ্টাৰ মেনেজমেণ্ট ইন আছাম দিছ 3 টপিকছ এই 3টা টপিকৰ ভিতৰত পৰিব এই আৰ্টিকেলটো অ'কে ইয়াক আমি ডিটেইলছত ডিছকাশ্যন কৰিম এইটো এটা হট টপিক চলি আছে গোটেই অসমত লেণ্ডশ্লাইডছ এণ্ড আৰ্বান মিছমেনেজমেণ্ট ইন গুৱাহাটী তো বেকগ্ৰাউণ্ডটো কি হয় ইয়াৰ যোনটো আৰ্টিকেল আছে আৰ্টিকেলৰ বেকগ্ৰাউণ্ডটো হৈছে 2টা দশক ধৰি গুৱাহাটী আৰু অসমতে সঘনে ফ্ৰিকুৱেণ্টলি লেণ্ডশ্লাইড হৈ আছে তো সেইটো এটা বহুত
সাংঘাতিক কথা আমাৰ কাৰণে বহুত মানুহৰ কি কৰিছে মানডে এজন ব্যক্তিৰ লাইফ গ'ল আৰু বহুত মানুহৰ ঘৰ দুৱাৰ ভাঙে ইয়া ফিৰ লাইফ যায় লাইফ এণ্ড প্ৰপাৰ্টি ডিষ্ট্ৰয় হয় সেইটো কাৰণে এইটো এটা বহুত ইম্পৰ্টেণ্ট টপিক হয় তো ইনচিডেণ্টছ আৰ নট নেচুৰেল এলন ইনচিডেণ্টছবোৰ এইবোৰ লেণ্ডশ্লাইড যে হয় সেইবোৰ কেৱল মাত্ৰ নেচুৰেলি নহয় সেইবোৰ হিউমেন আৰু গভাৰ্নেন্স ফেইলিয়াৰ বুলিও কৈছে এইটো আৰ্টিকলত লেটছ চি লেণ্ডশ্লাইডৰ কাৰণ কিবোৰ কাৰণ নেচুৰেল কাৰণো থাকিব পাৰে আৰু মেন মেড তোমাৰ এন্থ্ৰপজেনিক কাৰণো থাকিব পাৰে মেন মেড কাৰণটো কি বুলি কোৱা যায় এন্থ্ৰপজেনিক কাৰণ অ'কে দেন নেচুৰেল কাৰণ কি হ'ব পাৰে হেভি ৰেইনফল ডুৰিং দি মনচুন ছিজন বাৰিষা বতৰত বেছি বৰষুণ হয় তাৰ ফলত কি হয় গৰাখহনীয়া হ'ব পাৰে ইয়া ফিৰ লেণ্ডশ্লাইড হ'ব পাৰে পাহাৰৰ দেন ফ্ৰেজাইল হিল ইকলজি ডিউ টু নেচুৰেল চইল কম্পজিশ্যন নেচুৰেল চইল কম্পজিশ্যন যোনটো আছে সেইটোৱে লুজ হ'ব পাৰে তো সেইকাৰণেও লেণ্ডশ্লাইড হ'ব পাৰে বাৰিষা হ'ব পাৰে বাৰিষা বৰষুণৰ কাৰণে তাৰ বাদেও মেন মেড ফেক্টৰ ইয়া ফিৰ এন্থ্ৰপজেনিক ফেক্টৰ বহু কিছু আছে যেনেকৈ কৈ ইনক্ৰচমেণ্ট অন হিলছ এতিয়া পাহাৰত গৈ মানুহবোৰে ঘৰ বনাব লৈছে ঠিক আছে তাৰ ফলত তেওঁলোকে যোনবোৰ চেফটি আৰু ৰুলছ ৰেগুলেশ্যন ফ'ল' কৰিব লাগে যেনেকৈ ঘৰটো বনাব লাগে তেনেকৈ নবনায় তাৰ ফলত সহজে কি হয় লেণ্ডশ্লাইড হ'লে মানুহ ঢুকায় বা ঘৰটো ক্ষতিগ্ৰস্ত হয় দেন ডিফৰেষ্টেশ্যন হৈ আছে ডিফৰেষ্টেশ্যন জংঘল হাবি কাটিছে পাহাৰত তাৰ ফলত কি হৈছে তো জংঘল যোনখিনি আছে গছ গছনিয়ে কি কৰে মাটিবোৰ গছ গছনি শিপাবোৰে মাটিবোৰ ধৰি ৰখায় তো ধৰি ৰখাৰ ফলত লেণ্ডশ্লাইড নহয় আৰু যেতিয়া এই গছ গছনিবোৰ কাটিব লয় তাৰ ফলত কি হ'ব লেণ্ডশ্লাইড সহজে হ'ব ল'ব কিয় হ'ব ল'ব কিয়নো তো হিল টপৰ পৰা গছ গছনিবোৰ আঁতৰাই দিয়া গ'ল তো ডেট ইজ ৱাই ইট ইজ ভেৰি ইজি ফৰ দি লেণ্ডশ্লাইড অ'কে দেন আনচাইণ্টিফিক আৰ্ট কাটিং কৰি আছে জাহা তাহা যোনবোৰ পাহাৰ আছে পাহাৰবোৰ কাটি কেনে আনচাইণ্টিফিকেলি কাটি ঘৰ বনাইছে তো ঘৰ বনোৱাৰ ফলত কি হৈছে ঘৰ বনোৱাৰ ফলত লেণ্ডশ্লাইড হৈছে অ'কে দেন আমাৰ কনষ্ট্ৰাকশ্যন উইথাউট নৰ্মছ ৰুলছ ৰেগুলেশ্যনবোৰ পালন নকৰে ইমান নাজানে মানুহবোৰে জাহা তাহাকৈ ঘৰবোৰ বনাইছে তাৰ ফলতে তেওঁলোকৰ মৰিব লগা হয় দেন কনভাৰ্চন অফ ৱেটলেণ্ডছ টু হিউমেন ছেটেলমেণ্ট যোনবোৰ আমাৰ দ্বীপৰ বিল আছে তাতে যোনবোৰ পানী থকা জেগা আছে ৱেটলেণ্ড যোনবোৰ আছে তাতে গৈ কিনে ছেটেলমেণ্ট কৰিছে তাৰ ফলত কি হয় বাৰিষা বৰষুণ বেছি হ'লে তেওঁলোকৰ মৃত্যু হয় তেওঁলোকৰ ঘৰৰ ক্ষতিগ্ৰস্ত হয় অ'কে These activities weaken the soil structure, making the terrain landslide prone. Okay, তাৰ ফলত কি হ'ব soil structure টো লুজ কৰি দিয়ে আৰু লেণ্ডশ্লাইড বেছি হোৱাৰ কাৰণে সম্ভাৱনা বাঢ়ি যায় দেন ফল্টি আৰ্বান প্লানিংবোৰ ইমান ঠিক নহয় আৰ্বান প্লানিংবোৰ ফল্টি বুলি কৈছে তাৰমানে এইবোৰ ঠিক নহয় ঠিক আছে সঠিককৈ কৰা নাযায় গুৱাহাটী ইজ এক্সপাণ্ডিং ৰেপিডলি বাট নট চাইণ্টিফিকেলি গুৱাহাটীখন বাঢ়ি গৈ আছে গুৱাহাটীখনৰ ঘৰ দুৱাৰ ইণ্ডাষ্ট্ৰী চব বস্তু এক্সপাণ্ড কৰি আছে বাট চাইণ্টিফিকেলি এক্সপাণ্ড কৰা নাই হাফাজাৰ্ডলি আনপ্লান গ্ৰ'থ হৈ আছে তো সেইটো কাৰণে ডেট ইজ দি ভেৰি ডেঞ্জাৰাছ চাইন ফৰ বানপানী হৈ আছে গুৱাহাটীত লেণ্ডশ্লাইড হৈ আছে আৰ্বান গ্ৰ'থ ইজ আনৰেগুলেটেড এণ্ড কেঅটিক বুলি কৈছে কেঅটিক মানে তোমাৰ অৰ্গেনাইজ নহয় আৰু ডিছঅৰ্গেনাইজ ৰূপে আনৰেগুলেটেড ৰূপে তোমাৰ কি হৈছে গ্ৰ'থ হৈ আছে নাও ৰেইনি ছিজন প্ৰব্লেম ৰেইনি ছিজনত কি প্ৰব্লেম হয় চোৱা ৱাটাৰ লগিং হয় বানপানীৰ সমস্যাটোতো আছে লেণ্ডশ্লাইড হৈ আছে দেন আৰ্বান প্লানিং ইজ নট এলাইন উইথ ইনভাৰমেণ্টেল নিডছবোৰ যেনেকৈ পূৰা কৰি কিনে আমি আৰ্বান প্লানিংটো কৰিব লাগে আমি ইনভাৰমেণ্টৰ ওপৰত ধ্যানেই নিদিওঁ আমি যাহা পাই তাহা আমি কি কৰি আছোঁ কনষ্ট্ৰাকশ্যনবোৰ কৰি আছোঁ উইথাউট consideration of the environmental impact. So that is why this kind of calamities and catastrophe we can see. Okay. Now you see government and bureaucratic inertia. মানে গভৰ্ণমেণ্টৰ ফালৰ পৰা ইয়া ফিৰ বিউৰ'ক্ৰেচিৰ ফালৰ পৰা কেনেকুৱা ধৰণৰ কমিবোৰ আছে ঠিক আছে ন' প্ৰ'এক্টিভ ৰেছপন্স ফ্ৰম গভৰ্ণমেণ্ট অথৰিটিৰ পৰা প্ৰ'এক্টিভ ৰেছপন্সবোৰ পোৱা নাযায় তো লেক অফ আৰ্বান প্লানিং ষ্টেণ্ডাৰ্ডাইজ ইনফৰ্চমেণ্ট লেক অফ আৰ্বান প্লানিংটো কমি আছে ক'তবা নক'ত বা ইয়া ফিৰ যদিও ল' বনাইছে বাট ইনফৰ্চমেণ্টৰ কমি আছে ইনফৰ্চমেণ্ট ভালকৈ কৰা নাই এতিয়াও বহু মানুহ পাহাৰত ইয়া ফিৰ ৱেটলেণ্ডবোৰ পুতি কিনে সেইবোৰক ঘৰ বনাই আছে civic bodies and district administration grip by inefficiency বুলি কৈছে okay according to this article then construction norms are ignored especially on hillsত যেনেকুৱা construction norms বোৰ ফলো কৰিব লাগে যেনেকুৱা এটা নৰ্মেলত এটা ঘৰ বনোৱা আৰু হিলত এটা ঘৰ বনোৱাৰ মাজত ডিফাৰেন্সটো অবভিয়াছলি থাকিব হয়নে তো হিলত ঘৰ বনোৱাটো ভেৰি ৰিক্সি নৰ্মেলত ঘৰ বনোৱাতকৈ তো তাৰ কাৰণে বেলেগ নৰ্মছ হ'ব ৰুলছ ৰেগুলেশ্যন হ'ব তাৰ কনষ্ট্ৰাকশ্যন মেটেৰিয়েলছ ইয়া ফিৰ কনষ্ট্ৰাকশ্যন ৰুলছবোৰ অকণমান বেলেগ হ'ব তাতে ঘৰটো বেছি মজবুতেৰে বনাব লাগিব তো সেইবোৰ বস্তু ধ্যান নিদিয়াৰ ফলত যাহা তাহা বনোৱাৰ ফলত কি হৈছে সেই কেটাষ্ট্ৰফিকবোৰ হৈছে দেন ভিচিয়াছ চাইকেল অফ ইনভাৰমেণ্টেল ভেণ্ডালিজম চ' ইয়াতে এটা মই চাইকেল বনাই দিছোঁ অ'কে তো ইয়াতে কি হয় এই ডায়েগ্ৰামটোত চোৱা ইনক্ৰ'চমেণ্ট
যেতিয়া কৰা যায় তেতিয়া কি হয় ডিফৰেষ্টেশ্যন আৰু আৰ্ট কাটিং কৰা যায় পাহাৰবোৰ কাটা যায় আৰু গছ গছনি কাটা যায় তাৰ ফলত কি হ'ব সইলটো কমজুৰি হৈ যাব লেণ্ডশ্লাইড হ'ব আৰু তাৰ ফলত ইলিগেল সেটেলমেন্ট আৰু বাঢ়ে কিয়নো তাতে মৰিল ঘৰ দুৱাৰ ভাঙিল তাৰ পিছত কি কৰিব তেওঁলোকে আৰু এটা বেলেগ জেগাত সেটেলমেন্ট কৰি দিব তো তাৰ ফলত কি হ'ব বস্তুটো ৰিপিট হ'ব আকৌ ওকে বেলেগ এটা জেগাত গৈ সেটেলমেন্ট কৰাৰ লগে লগে তাতে আকৌ আৰ্ট কাটিং কৰিব আকৌ ডিফৰেষ্টেশ্যন কৰিব আকৌ সইল ৱেকেনিং হ'ব দিছ ইজ এ ভিচিয়াছ চাইকেল ওকে সেইটো কাৰণে ইয়াক ভিচিয়াছ চাইকেল বুলি কোৱা হৈছে let's see the next comparative insight আমি যদি বেলেগ বেলেগ ষ্টেটবোৰৰ লগত যদি তুলনা কৰোঁ যেনেকৈ মেঘালয় নাগালেণ্ড আৰু ছিকিম আদি হিল সেটেলমেণ্ট আছে তাতো বাট তাতে ফেটেলিটি বহুতেই কম হয় বহুত কম হয় ৰেয়াৰ লেণ্ডশ্লাইড দেখিব পোৱা যায় বা লেণ্ডশ্লাইড হ'লেও ক্ষতিগ্ৰস্তটো কম হয় কিয় বিকজ ষ্ট্ৰিক্ট এডাৰেঞ্চ টু কনষ্ট্ৰাকশ্যন নৰ্মছ অ'কে কনষ্ট্ৰাকশ্যন নৰ্মছ ৰুল ৰেগুলেশ্যন যেনেকৈ বনাব লাগে ঘৰবোৰ তেনেকৈ বনায় সেই গতিকে তাতে ক্ষতিগ্ৰস্তটো কম হয় দেন ৰেচপেক্ট ফৰ দি হিল ইকলজিটো তেওঁলোকে ডিষ্ট্ৰয় নকৰে হিল ইকলজিত যেনেকৈ থাকিব লাগে যেনেকৈ মেইনটেইন কৰিব লাগে সেইটো মেইনটেইন কৰি চলে তাক ৰেচপেক্ট কৰে সেইটো কাৰণে কি হয় তেওঁলোকৰ ক্ষতিগ্ৰস্তটো কম হয় দেন ৱে ফৰৱাৰ্ড তেতিয়াহ'লে আমি কি কৰিব লাগিব কি কৰা উচিত হ'ব সেইটো আমি চাম প্ৰথমতে গভৰ্ণমেণ্টৰ কিছুমান ৰুলছ আছে গভৰ্ণমেণ্টৰ ৰুল অফ গভৰ্ণমেণ্ট দেন প্ৰটেক্ট ৰিমাইনিং ইনভাইৰমেণ্ট যোনবোৰ ইনভাইৰমেণ্ট আছে তাক প্ৰটেক্ট কৰিব লাগে গভৰ্ণমেণ্টে প্ৰএক্টিভলি দেন ইমপ্লিমেণ্ট ষ্ট্ৰিক্ট কনষ্ট্ৰাকশ্যন গাইডলাইনবোৰ দিব লাগে আৰু তাক চাব লাগে ফ্ৰিকুৱেণ্টলি কোনে পালন কৰিছে আৰু পালন কৰা নাই যোনে পালন কৰা নাই তেওঁলোকক ঘৰ বনাব দিবই নালাগে তেনেকুৱা জেগাত দেন ৰিষ্ট'ৰ ৱেটলেণ্ডছ এণ্ড হিল ইকলজি যোনবোৰ পাহাৰ কাটি কেনে ঘৰ বনাইছে সেইবোৰ প্ৰটেক্ট কৰিব লাগে দেন ৱেটলেণ্ডবোৰ প্ৰটেক্ট কৰিব লাগে দেন ইন পলিটিকেল ইনকাৰেজমেণ্ট অফ ইলিগেল সেটেলমেণ্ট যোনবোৰ ইলিগেল সেটেলমেণ্টবোৰ ইনকাৰেজ কৰি আছে বিকজ অফ দি ভোট বেংক পলিচিৰ কাৰণে সেইবোৰ বন্ধ কৰিব লাগে according to this article সেইবোৰ বন্ধ কৰিব কৈছে দেন লেণ্ডশ্লাইড ইউ চি the need for political will লাগিব তাৰ কাৰণে ষ্টপ শ্বৰ্ট টাৰ্ম পলিটিকেল গেইনছ ফ্ৰম ইনক্ৰচমেণ্টৰ ফলত তাতে বহু ইনক্ৰজাৰ আছে মানি কেনে চলা বহুত মানুহ ইলিগেলি মাটি লৈ কেনে আছে তাতে আমি কি কৰোঁ বহুত পলিটিচিয়ানে ভয় খাই তাক এভিকশ্যন কৰিবৰ কাৰণে কিয় ভয় খায় কিয়নো যদি এভিকশ্যন কৰি দিয়ে তেওঁলোকে ভোট নিদিব বুলি বাট শ্বৰ্ট টাৰ্ম গেইনটো আমি পিছত ৰাখি কেনে আমি লং টাৰ্মৰ কাৰণে ভাবিব লাগে দেন ফ'কাছ অন ছাষ্টেইনেবল আৰ্বান ডেভেলপমেণ্টৰ কথা ভাবিব কৈছে দেন চিটিজেনছৰ কি ৰুল আছে পাব্লিক প্ৰেছাৰ কেন ফ'ৰ্চ একশ্যন আমি চিটিজেনছে পাব্লিক প্ৰেছাৰ দিব লাগে গভৰ্ণমেণ্টৰ ওপৰত যাতে ৰুলছবোৰ ইফেক্টিভলি আৰু ইনফৰ্চ কৰে অ'কে ইমপ্লিমেণ্ট কৰে দেন নিড ফৰ কালেক্টিভ চিভিক ৰেচপনচিবিলিটি আমাৰ নিজৰ মাজতো ৰেচপনচিবিলিটি সেইটো থাকিব লাগে যাহা পাই তাহা গৈ কেনে ঘৰ দুৱাৰ বনাব নালাগে সেইখিনি চিভিক ৰেচপনচিবিলিটি থাকিব লাগে দেন মোবিলাইজ এৱাৰনেছ আৰু কেম্পেইন আমি কৰিব লাগে য'ত নেকি সেইবোৰৰ দ্বাৰা আমি বহুখিনি প্ৰতিৰোধ কৰিব পাৰিম এই সমস্যাটো দেন কি ইছ্যু ডিটেইলছ অ'কে চামাৰী আমি কুইক ৰিভিজনৰ কাৰণে এইটো এটা মই চামাৰী বনাই দিছোঁ অ'কে চোৱা ইনভাইৰমেণ্টেল ডেমেজ কেনেকৈ হৈ আছে ডিফৰেষ্টেশ্যনৰ কাৰণে আৰ্ট কাটিং আৰু ৱেটলেণ্ড কনভাৰ্জনৰ কাৰণে দেন এডমিনিষ্ট্ৰেটিভ ফেইলিয়াৰ হৈ আছে কিয় ইগনৰিং চাইণ্টিফিক প্লানিং আৰু ইনফৰ্চমেণ্টটো ভালকৈ কৰা নাই দেন পাব্লিক এপেথি লেক অফ চিভিক এৱাৰনেছ মানুহৰ মাজত চিভিক এৱাৰনেছটো নাই দেন প্ৰেছাৰ পলিটিকেল কমপ্লিচিটি এনকাৰেজিং এনক্ৰচমেণ্ট ফৰ পোৰ্টছ দেন নেচাৰেল ডিজাষ্টাৰ ৰিকাৰিং লেণ্ডশ্লাইড এণ্ড ৱাটাৰ লগিং নেচাৰেল ডিজাষ্টাৰটোতো থাকিবই নিড অফ দি আৱাৰ কালেক্টিভ একশ্যন ল'ব লাগিব ষ্ট্ৰং পলিচিছ আৰু ছাষ্টেইনেবল ডেভেলপমেণ্টৰ কথা ভাবিব লাগিব অ'কে নেক্সট চোৱা ইয়াৰ ওপৰত সম্ভৱত আহিব লগা কুৱেশ্যন APSC মেইনছৰ কাৰণে মই দুটা কুৱেশ্যন দিছোঁ তোমালোকে ঘৰত ইয়াক প্ৰেক্টিছ কৰি ল'বা অ'কে লেণ্ডশ্লাইড আৰ নট নেচাৰেল ডিজাষ্টাৰ বাট মেন মেড ট্ৰেজেডি কমেণ্ট কৰা okay then suggest measures to make urban planning in Assam more sustainable and environment friendly you will try to write these two questions for the mains ready okay mains kan ready kori rakhiba next etu vital rule of ozone layer in protecting life on earth stress so ozone layer upor koise etu environment to phalopa bahut important environment and climate change aru geography paper 1 paper 3 phalopa bahut important hoy yak moi fully discuss কৰিছো লাষ্ট ভিডিও যোৱাকালি ভিডিওটোত কমপ্লিটলি ডিসকাস কৰিছো সেই গতিকে মই ইয়াতে ডিসকাস নকৰো তোমালোকে যোৱাকালি ভিডিওটো চাই লবা ওকে ওজন লেয়াৰ কি হয় ওজনৰ ইম্পেক্ট কি আছে আৰ্টত কমপ্লিটলি ডিটেইলছত ডিসকাস কৰিছো now let's see the next is strengthening trust in healthcare to তোমাৰ governance social justice ত আহিব এটো health and education বুলি আছে আৰু এটো তোমাৰ essay paper টো important হ'ব essay paper আৰু sociology plus political science to important hobo okay this article aru ei article to bahut dangor article hoy yak ami in details discussion korim okay let's see
Introduction to World Patient Safety Day. এই আৰ্টিকেলটো World Patient Safety Day 2025 ৰ ওপৰত হয়। বেছিক ফেক্টছবোৰ আমি চাই লওঁ। ডেটটো 17 ছেপ্টেম্বৰত এইটো অবজাৰ্ভ কৰা গৈছে। ষ্টাৰ্টেড 2019ত এইটো ষ্টাৰ্ট হৈছিল। দেন ডিক্লেয়াৰ্ড বাই ৱৰ্ল্ড হেল্থ এছেম্বলি। ৱৰ্ল্ড হেল্থ এছেম্বলি এটা ৰিজলিউশ্যনৰ দ্বাৰা এইটো কি কৰা গৈছিল, ডিক্লেয়াৰ কৰা গৈছিল। World Patient Safety Day 2025. Okay. Then organized by World Health Organization WHO দ্বাৰা এইটো অৰ্গেনাইজ কৰা যায় প্ৰত্যেক বছৰে। Then purpose is কি? Purpose to হৈছে rise global awareness about patient safety and right. Okay. আমি যে পেশেন্ট হৈ কিনে হস্পিটেল যাওঁ, ডক্টৰৰ ওচৰত যাওঁ, আমাৰনো কি অধিকাৰ আছে, আমাৰ সেফটিৰ কি গ্যাৰেণ্টি আছে, সেইটো কথা আমি জানা উচিত। সকলো ব্যক্তিয়ে জানা উচিত, whether you are preparing for APSC exam or not. Okay. সকলোৱে সেইটো জানা উচিত, কিয়নো বহুত মানুহৰ লগত বহুত ধৰণৰ কেতিয়াবা মিছবিহেভ হ'ব পাৰে, কেতিয়াবা লাইফ ৰিস্কত পৰিব পাৰে, ইয়াৰ ফিৰ কেতিয়াবা মানুহৰ লাইফ যাবও পাৰে। সেই গতিকে we should know the safety and rights of our patients. Okay. Then call to action, encourage global solidarity and systemic reforms in healthcare. ইয়াৰ ফলত আমি কি কৰোঁ, এনকাৰেজ কৰোঁ কি যে হেল্থকেয়াৰ চিষ্টেমটো, হেল্থকেয়াৰটো আমি কি কৰোঁ, এটা চিষ্টেমেটিক ৰিফৰ্ম কৰা যায়, য'ত নেকি ইম্প্ৰুভমেণ্ট আহে। অ'কে। পেচেণ্ট ছেফটিটো যাতে আগত ৰখা যায়, তেওঁলোকৰ ৰাইটটো, অধিকাৰটো আগত ৰখা যায়। অ'কে। সেইটো থিমছ অফ ৱৰ্ল্ড পেচেণ্ট ছেফটি ডে 2025। 2025ৰ যোনটো পেচেণ্ট ছেফটি ডে আছে, তাৰ থিমটো কি হয়, ছেফ কেয়াৰ ফৰ এভৰি নিউ বৰ্ণ এণ্ড এভৰি চাইল্ড। যোনবোৰ নতুন জন্ম লোৱা চাইল্ড আছে, তেওঁলোকৰ কি হৈছে, ছেফ কেয়াৰটো বহুত ইম্পৰ্টেণ্ট বুলি কৈছে। অ'কে। ছেফ কেয়াৰ ফৰ এভৰি নিউ বৰ্ণ এণ্ড এভৰি চাইল্ড। ইউ উইল ৰিমেম্বাৰ দিছ থিম। অ'কে। চামটাইমছ এক্সামত এইটো থিমৰ ওপৰত আহি যাব পাৰে কুৱেশ্যন। এজ ফ'কাছ ফ্ৰম বাৰ্থ টু 9 years। জন্মৰ পৰা 9 বছৰলৈকে ফ'কাছ কৰা যাব। দেন শ্লোগান, পেচেণ্ট ছেফটি ফ্ৰম দি ষ্টাৰ্টিঙৰ পৰা, যেতিয়া এখন হস্পিটেলত আহিব এজন পেচেণ্ট দেখাবৰ কাৰণে, ষ্টাৰ্টিঙৰ পৰাই যাতে তেওঁৰ ছেফটিটো ধ্যান ৰখা যায়। এনেকুৱা নহয় কি যে বহুত বেছি হৈ গৈছে তেতিয়াহে আমি ধ্যান দিম তেওঁক, তেনেকুৱা নহয়। অ'কে। চ' অবজেক্টিভছবোৰ কি? ৰাইজ এৱাৰনেছ অন পেডিয়াট্ৰিক এণ্ড নিউ বৰ্ণ ছেফটি। পেডিয়াট্ৰিক মানে যোনবোৰ নতুনকৈ জন্ম লয় বেবীবোৰ, সেইটো যোনটো ডিপাৰ্টমেণ্ট হয় তাক পেডিয়াট্ৰিক বুলি কোৱা গৈছে। অ'কে। পেডিয়াট্ৰিক এণ্ড নিউ বৰ্ণ ছেফটিৰ কাৰণে এৱাৰনেছটো বঢ়াব গৈছে। দেন মোবিলাইজ গভৰ্ণমেণ্টছ এণ্ড ষ্টেক হোল্ডাৰ্ছ, ইম্পাৱাৰ পেচেণ্টছ এণ্ড কেয়াৰ গিভাৰ্ছ। যোনবোৰ কেয়াৰ গিভাৰ্ছ আছে, ইয়াৰ পেচেণ্ট আছে, তেওঁলোককে ইম্পাৱাৰ কৰিব লাগে। প্ৰমোট ৰিচাৰ্চ অন চাইল্ড পেচেণ্ট ছেফটি। যোনবোৰ চাইল্ড পেচেণ্ট ছেফটি আছে, তাৰ ওপৰত ৰিচাৰ্চটো আৰু বেছি কৰিব লাগে। অ'কে। ৰিচাৰ্চটো বঢ়াব লাগে, কেনেকৈ কি আৰু সুবিধা দিয়া যায়, তেওঁলোকক কেনেকৈ ইম্প্ৰুভ কৰা যায় ছেফটিটো। দেন ষ্টেণ্ডাৰ্ডাইজ ছেফ কেয়াৰ ফৰ এভৰি চাইল্ড গ্ল'বেলি এটা ষ্টেণ্ডাৰ্ড অনা যাওক, যাতে সকলো চাইল্ডে সমানে এটা ষ্টেণ্ডাৰ্ডত যাতে ছাৰ্ভিচবোৰ পায়, কেয়াৰটো পায়। অ'কে। তাৰ কাৰণে কৈছে। হোৱাট ইজ পেচেণ্ট ছেফটি? এতিয়া কথা হ'ল, আমি পেচেণ্ট ছেফটিৰ কথা কৈ আছোঁ, পেচেণ্ট ছেফটি আমি ডে মানাইছোঁ। অ'কে। বাট পেচেণ্ট ছেফটি হয়নো কি, সেইটো আগতে আমি জানি লওঁ ডেফিনেশ্যনটো। পেচেণ্ট ছেফটি ৰিফাৰ্ছ টু দি চিষ্টেম, প্ৰচেছ এণ্ড কালচাৰ উইথিন হেল্থ কেয়াৰ ছেটিংছ that aims to minimize risks, prevent errors and avoid harm during healthcare delivery. অ'কে। পেচেণ্ট ছেফটিটো কি হয়, এটা প্ৰচেছ হয়, ইয়াৰ এটা চিষ্টেম হয়, যাৰ জৰিয়তে আমি কি কৰিম, আমি এইটো এটা কালচাৰো হ'ব পাৰে। অ'কে। আমি এনচিয়'ৰ কৰিম যাতে হেল্থ কেয়াৰটোত কি হয়, হেল্থ কেয়াৰত এজন ব্যক্তি অহাৰ লগে লগে তেওঁ ৰিস্ক যোনটো আছে, ৰিস্কটো মিনিমাইজ কৰিব পাৰোঁ। আমি যাতে কোনো ধৰণৰ ভুল ভ্ৰান্তি নোহোৱাকৈ ডক্টৰে যাতে তেওঁক ট্ৰিটমেণ্ট কৰিব পাৰে, আৰু কোনো ধৰণৰ হাৰ্ম নোহোৱাকৈ যাতে তেওঁ ছাৰ্ভিচটো পায়, তেওঁ কোনো ধৰণৰ ক্ষতি নোহোৱাকৈ, সেইটোৱে হৈছে পেচেণ্ট ছেফটি। অ'কে। তো হাৰ্ম হ'ব নালাগে, ইৰ'ৰ হ'ব নালাগে, আৰু ৰিস্কটো যাতে মিনিমাইজ কৰি দিব পাৰি। অ'কে। নাও কি এছপেক্ট, ডু ন' হাৰ্ম, ফাণ্ডামেণ্টেল প্ৰিন্সিপল অফ হেল্থ কেয়াৰ। ফাণ্ডামেণ্টেল প্ৰিন্সিপল অফ হেল্থ কেয়াৰ কি হয়, কাকো হাৰ্ম কৰিব নালাগে। অ'কে। ফ'কাছ অন, আমি কিহৰ ওপৰত ফ'কাছ কৰিম এতিয়া, মেডিকেল ইৰৰ্ছ, যোনবোৰ মেডিকেল ইৰ'ৰ হ'ব পাৰে, তাৰ ওপৰত চাৰ্জিকেল মিষ্টেক হ'ব পাৰে, এডভাৰ্ছ ইভেণ্ট হ'ব পাৰে। দেন হেল্থ কেয়াৰ এছ'চিয়েটেড ইনফেকশ্যন হ'ব পাৰে। ইনফেকশ্যন আমি লৈ কিনে ঘৰৰ পৰা নাযাওঁ, হয়তো তাতে হস্পিটেলত গৈ কিনে আমি ইনফেক্টেড হৈ যাব পাৰোঁ বেলেগ বেমাৰীৰ পৰা, তো তাৰ ওপৰতো ধ্যান দিব লাগে। যেন মেডিকেশ্যন মিছমেনেজমেণ্ট হ'ব পাৰে, কেতিয়াবা কোনটো ইনজেকশ্যন দিব লাগে, ভুল ইনজেকশ্যন দি দিব পাৰে, বা ভুল মেডিচিন দি দিব পাৰে, তাৰ ওপৰত ধ্যান ৰাখিব লাগিব। কমিউনিকেশ্যন ফেইলিয়াৰ হ'ব পাৰে কেতিয়াবা পেচেণ্ট আৰু গাৰ্জেন, পেচেণ্ট আৰু ডক্টৰৰ মাজত। আনছেফ ইনফ্ৰাষ্ট্ৰাকচাৰ, কেতিয়াবা বস্তুবোৰ আমি অ'পেনলি পেলাই দিওঁ, তেতিয়াও হয়তো আনছেফ হ'ব পাৰে, তাৰ পৰা বেমাৰ বাঢ়িব পাৰে। ঠিক আছে। তো আনছেফ ইনফ্ৰাষ্ট্ৰাকচাৰ ওপৰতো এইখিনি বস্তুৰ সমস্যাৰ ওপৰত কি কৰিব লাগিব, ধ্যান দিব লাগিব, যদিহে পেচেণ্ট ছেফটিটো আমি বঢ়াব লাগে। অ'কে। হোৱাই ফ'কাছ অন চিলড্ৰেন, আমি চিলড্ৰেনৰ ওপৰতে বৰ্তমান ফ'কাছটো কিয় কৰিছোঁ, বিকজ অফ দি ভলনাৰেবিলিটি। অ'কে। চিলড্ৰেনবোৰ কি হয়,
বহুত বেছি ভালনাৰেবল হয় দেন দি কম্পেয়াৰ টু এডাল্ট চিলড্ৰেনক এডাল্টতকৈ বেছি মেডিকেল নিডছ বেছি লাগে বিকজ দেয়াৰ ইমিউন চিষ্টেম ইজ ভেৰি ভেৰি ল' অ'কে নাও চি লিমিটেড কমিউনিকেশ্যন এবিলিটি তেওঁলোকৰ কমিউনিকেশ্যন এবিলিটিটো ইমান নাই আমি এডাল্টে যেনেকৈ ক'ব পাৰোঁ চিলড্ৰেনে তেনেকৈ ক'ব নোৱাৰে ডিপেণ্ডেঞ্চি অন কেয়াৰ গিভাৰ তেওঁলোক কেয়াৰ গিভাৰৰ ওপৰতে কমপ্লিটলি ডিপেণ্ডেণ্ট আমি এডাল্টে যিকোনো এটা নিজে কৰিবও পাৰোঁ বাট চিলড্ৰেনে নোৱাৰে নিজে কৰিব ইমেচিয়ৰ ইমিউন চিষ্টেম এণ্ড ফিজিঅ'লজি তেওঁলোকৰ হেল্থটো ইয়াৰ ফিজিঅ'লজিটো কমপ্লিটলি ডেভেলপ নহয় তেওঁলোকৰ ইমিউন চিষ্টেমটো কমপ্লিটলি ডেভেলপ নহয় সেই গতিকে তেওঁলোক বেছিকৈ ভালনাৰেবল হয় সেই গতিকে আমাৰ ফ'কাছটো বেছিভাগ কি থাকিব চিলড্ৰেনৰ ওপৰত থাকিব ছাছেপ্টিবিলিটিটো মেডিকেশ্যন ইৰৰত ফটকৈ তেওঁলোকক ছাছেপ্টিবল হ'ব পাৰে দেন ডিলেড ডায়েগনচিছ ইয়াৰ আনছেফ ইকুইপমেণ্ট যদি ইউজ কৰোঁ তেতিয়া তেওঁলোক কি হ'ব সহজতে বেমাৰত পৰিব পাৰে বা সহজতে তেওঁলোকৰ মৃত্যু হ'ব পাৰে সেই গতিকে তেওঁলোকৰ ধ্যানটো বহুত ইম্পৰ্টেণ্ট ডাটা আৰু ৰিচাৰ্চে কি কয় চোৱা 1 in 10 পেচেণ্ট চাফাৰ হাৰ্ম ইন হেল্থ কেয়াৰ প্ৰত্যেক 10জন ব্যক্তিৰে এজন ব্যক্তি কি হয় হেল্থ কেয়াৰত যিকোনো নেগলিজেঞ্চিৰ কাৰণে যিকোনো প্ৰব্লেমৰ কাৰণে তো হাৰ্ম হয় ক্ষতি হয় 50% অফ দিছ হাৰ্ম ইজ প্ৰিভেণ্টেবল 50% আমি ৰখাব পাৰোঁ যদিহে আমি ইগনৰেঞ্চ নকৰোঁ আমি যদি ইম্প্ৰুভমেণ্ট কৰোঁ বস্তুবোৰ আৰু ধ্যান দিওঁ তেতিয়াহ'লে ইন নিঅ'নেটেল কেয়াৰ আপ টু 90% অফ এডভাৰ্ছ ইভেণ্টছ আৰ প্ৰিভেণ্টেবল অ'কে আমি প্ৰিভেণ্ট কৰিব পাৰোঁ 90% যোনবোৰ ঘটনা হৈছে ইয়াতে চোৱা এখন ফটো দিছোঁ বহুত সুন্দৰকৈ ৱাই ছেফ হেল্থ কেয়াৰ ফৰ চিলড্ৰেন ইজ ইম্পৰ্টেণ্ট চিলড্ৰেন ফেচেছ হায়াৰ ৰিস্ক ইভেন স্মল ইৰৰ্ছ কেন কজ কি লাইফ লং হাৰ্ম কৰিব পাৰে চিলড্ৰেন কেন নট স্পীক আপ দে ৰিলাই অন এডাল্টছ টু কিপ দেম ছেফ অ'কে সিহঁতে এডাল্টৰ ওপৰতহে ৰিলাই কৰি থাকে ডিপেণ্ডেণ্ট হয় এইটো ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ পৰা লৈছোঁ মই পিকচাৰটো অ'কে safety then children need care that fits their age weight and development okay তো সেইটো কাৰণে চিলড্ৰেনৰ ইম্পৰ্টেঞ্চটো বেছি আছে অ'কে দেন টাইপছ অফ হাৰ্ম ইন পেডিয়াট্ৰিক কেয়াৰত কেনেকুৱা ধৰণৰ হাৰ্ম হ'ব পাৰে মেডিকেশ্যন ইৰৰ হ'ব পাৰে ৰং ড'জেছ ফৰ এজ এণ্ড ৱেট এজ আৰু ৱেটৰ মতে ৰং ড'জেছ দিব পাৰে ঠিক আছে তো পাৰফেক্টলি সেইমতে মেডিচিন দিব নোৱাৰিব পাৰে কেতিয়াবা ডায়েগনষ্টিক দিলে হ'ব পাৰে লেট ৰিকগনিশ্যন অফ sepsis or infection to late recognition কৰিব পাৰে then equipment errors use of adult size tools for infantৰ কাৰণে কেতিয়াবা ডাঙৰ টুল या फिर এডাল্টৰ লগত ৰিলেটেড টুলছ ইউজ কৰি দিছে যোনটো ইনফেণ্টৰ কাৰণে বেলেগ হ'ব লাগে সেইটো সময়ত মিছ ৱাৰ্নিং চাইন ফেইলিয়াৰ টু মনিটৰ ব্লিডিং ইন আইচিউত কেতিয়াবা ফেইলিয়াৰ হ'ব পাৰে কিহৰ কাৰণে মনিটৰিং ভালকৈ নকৰাৰ কাৰণে या फिर যোনটো ৱাৰ্নিং চাইন আছে সেইবোৰ ভালকৈ যদি নুবুজে তেতিয়াহ'লে মানুহৰ জান যাব পাৰে ঠিক আছে তো ইনফেকশ্যন কণ্ট্ৰল ফেইলিয়াৰ্ছ প'ৰ হেণ্ড হাইজিন ইন নিঅ'নেটেল ৱাৰ্ডছ চোৱা ইনফেকশ্যন হোৱাৰ মেইন কাৰণটো কি হ'ল প'ৰ হেণ্ড হাইজিনটো কি হয় প'ৰ হয় নিঅ'নেটেল ৱাৰ্ডছত বহুত ইম্পৰ্টেণ্ট দে আৰ ভালনাৰেবল টু ইনফেকশ্যন অ'কে ইজিলি দে মে গেট ইনফেক্টেড বিকজ দেয়াৰ ইমিউনিটি ইজ নট ষ্ট্ৰং ফৰ দি চিলড্ৰেনছ নিঅ'নেটেল অ'কে চ' উই হেভ টু ভেৰি মাছ কেয়াৰফুল nurse works in the pediatric department they have to be very much careful of their hand hygiene then preventive strategies for child safety preventive আমি কি strategy ল'ব পাৰোঁ so কি action age appropriate care system কৰা age appropriate যাৰ যেনেকুৱা age সেইমতে তুমি care system টো develop কৰিব লাগিব then family and caregivers include use of child friendly equipment use কৰিব লাগিব okay family আৰু caregiver সেইখিনি কি কৰিব লাগিব ট্ৰেইন কৰিব লাগিব ট্ৰেইনিং ইন পেডিয়াট্ৰিক ইমাৰ্জেঞ্চিত কি হ'ব ভালকৈ ট্ৰেইনিং কৰাব লাগিব সেই তেওঁলোকক নাৰ্ছবোৰক দেন এনকাৰেজ আৰ্লি ডিজিজ ৰিপৰ্টিং কৰিব কৈছে যেতিয়া নেকি এটা ডিজিজ গম পোৱা যায় গম পোৱাৰ লগে লগে আৰ্লি ষ্টেজতে আমি ৰিপৰ্টিং কৰিব লাগে তেতিয়া কি হয় বেমাৰটো সোনকালে ভাল হোৱাৰ চান্স থাকে বেছি হোৱাৰ পিছত আমি যদি যাওঁ ডক্টৰৰ ওচৰত তেতিয়া কি হ'ব তো ভাল হ'বলৈ টাইম লাগিব নাইবা নহ'বও পাৰে ভাল অ'কে ইয়াতে মই এটা ফ্ল' চাৰ্ট বনাই দিছোঁ পেচেণ্ট ছেফটি চিষ্টেম ফৰ চিলড্ৰেন ইজি হ'ব তোমালোকৰ মনত ৰাখিবৰ কাৰণে পলিচি আৰু ৰেগুলেশ্যন লাগে ট্ৰেইন ৱৰ্কফ'ৰ্চ লাগে য'ত নেকি চাইল্ড স্পেচিফিক ক্লিনিকেল ষ্টেণ্ডাৰ্ডবোৰ মেইনটেইন কৰি চলে যাতে ইফেক্টিভ কমিউনিকেশ্যন চিষ্টেম হ'ব লাগে কাৰ মাজত ডক্টৰ দেন তোমাৰ পেচেণ্ট দেন তোমাৰ গাৰ্জেনৰ মাজত অ'কে এই তিনিজনৰ মাজত কি হ'ব লাগে কমিউনিকেশ্যনটো ঠিক হ'ব লাগে
দেন ফেমিলি এংগেজমেণ্ট এণ্ড এডুকেশ্যন ফেমিলি এংগেজমেণ্ট আৰু এডুকেশ্যনটো বহুত ইম্পৰ্টেণ্ট ফেমিলি যোনটো ইগনৰেঞ্চ আছে আনএডুকেশ্যনৰ কাৰণে এডুকেশ্যন নাথাকাৰ কাৰণে বহুত জেগাত বহুত ফেটেলিটি হয় দেন ৰবাষ্ট ৰিপৰ্টিং আৰু মনিটৰিংটো আমি কি কৰিব লাগিব ৰবাষ্ট কৰিব লাগিব কঠোৰ কৰি তুলিব লাগিব অ'কে দেন ৰুল অফ এডুকেশ্যন চেক্টৰ rule of education sector কি হ'ব so education sector teacher আৰু educator must listen empathetically to children যে কয় তাক empathetically মানে সহানুভূতিৰে আমি শুনিব লাগিব দেন ক্ৰিয়েট চেফ স্কুল ইনভাইৰনমেণ্টটো যাতে ক্ৰিয়েট কৰে প্ৰমোট বেচিক হাইজিন যোনবোৰ হেণ্ড ৱাশ্বিং সেইবোৰ যাতে প্ৰমোট কৰে হেল্প আইডেণ্টিফাইং আৰ্লি ৱাৰ্ণিং চাইন ইন চিলড্ৰেন যেতিয়া চিলড্ৰেনৰ কিবা এটা হৈ আছে ঠিক আছে আৰ্লি ৱাৰ্ণিং তুমি এইটো বস্তু ধৰিব পাৰিব লাগিব অ'কে ৰিমুভ ফিয়াৰ অফ হেল্থ কেয়াৰৰ প্ৰতি এটা যোনটো ফিয়াৰ আছে মানুহৰ কি যে নাই ডক্টৰৰ তাত গ'লে মোক বেজি দিব ডক্টৰৰ তাত গ'লে ৰং ট্ৰিটমেণ্ট হ'ব পাৰে ত' সেইবোৰ আঁতৰাব লাগে ভুল যোনবোৰ ৰং তোমাৰ ফিয়াৰ আছে অ'কে ত' গ্ল'বেল এণ্ড নেশ্যনেল কণ্টেক্সত গ্ল'বেল হেল্থ প্ৰায়ৰিটিছ কি হয় পেচেণ্ট ছেফটি নাও ইন ৰিকগনাইজ এজ গ্ল'বেল হেল্থ কনচাৰ্ণ বুলি ইয়াক ৰিকগনাইজ কৰা গৈছে কিটো পেচেণ্ট ছেফটি বহুত ইম্পৰ্টেণ্ট এইটো গ্ল'বেলি ইয়াক নেগলেক্ট কৰা যায় সেইটো কাৰণে অ'কে মাল্টি ছেক্টৰেল যোনটো পাৰ্টিচিপেশ্যন এইটো কেৱল মাত্ৰ ডক্টৰে যে চব ঠিক কৰিব পাৰিব তেনেকুৱা নহয় বা গভৰ্ণমেণ্টে ঠিক কৰিব তেনেকুৱা নহয় গভৰ্ণমেণ্টৰ সহযোগ লাগিব WHO সহযোগ লাগিব NGOs লাগিব চিভিল ছ'চাইটিছ লাগিব তো সকলো একগোট হ'লেহে এই প্ৰব্লেমটো ছল্ভ কৰিব পৰা যাব ইণ্ডিয়াছ ইনিচিয়েটিভ নেশ্যনেল ছেফটি ডে 2025 ইণ্ডিয়াৰ ইনিচিয়েটিভ লৈছে থিমটো কি হয় ছেফটি এণ্ড ৱেলবিং ক্ৰুচিয়েল ফৰ বিকশিত ভাৰত যোনটো আমাৰ এটা সপোন আছে বিকশিত ভাৰত 2047 তাৰ কাৰণে কি হ'ব লাগিব ছেফটি আৰু ৱেলবিংটো বহুত ইম্পৰ্টেণ্ট অ'কে মানুহখিনিয়ে যদি সুস্থ নাথাকে মানুহখিনি যদি অসুখীয়া হৈ থাকে তেওঁলোকে যদি ভালনাৰেবল থাকে সহজে যদি ঢুকাই যায় তেতিয়াহ'লে কি হ'ব দেশখন বিকশিত হ'ব জানো নহ'ব সেই গতিকে ছেফটি এণ্ড ৱেলবিং ইজ ক্ৰুচিয়েল ফৰ বিকশিত ভাৰত অ'কে এলাইন উইথ বিকশিত ভাৰত 2047 যোনটো আমাৰ ভিজন আছে তাৰ লগত এলাইন কৰি কিনে কামবোৰ কৰা গৈছে ফ'কাছ অন ইউনিভাৰ্চেল এক্সেছ টু ছেফ হাই কোৱালিটি হেল্থ কেয়াৰ যাতে হাই কোৱালিটি হেল্থ কেয়াৰটো চবেই পায় আৰু ছেফ হেল্থ কেয়াৰটো যাতে চবেই পায় তাৰ কাৰণে আমি ধ্যান দিব লাগিব অ'কে এনেকৈ নহয় কি যে পইচা থকা মানুহে ভাল ট্ৰিটমেণ্ট পাব পইচা নথকা মানুহে ভাল ট্ৰিটমেণ্ট নাপাব তেনেকৈ হ'ব নালাগে আমি ফ'কাছ কৰিব লাগে ইউনিভাৰ্চেল এক্সেছ টু ছেফ আৰু হাই কোৱালিটি হেল্থ কেয়াৰৰ কাৰণে অ'কে these are the suggestion দিয়া গৈছে okay then for success and ongoing challenges success কি হৈছে আৰু চেলেঞ্জ কি আছে চোৱা ৰিডিউচ চাইল্ড মৰ্টেলিটিটো কমিছে টেকনলজিকেল যোনটো ইনোভেশ্যন আছে টেলি হেল্থ কেয়াৰ সেইবোৰ ইম্প্ৰুভমেণ্ট হৈছে দেন ফ'কাছ অন মেণ্টেল হেল্থ আৰু ইণ্টিগ্ৰেটেড কেয়াৰৰ ওপৰত আমি কাম কৰিছোঁ দেন চেলেঞ্জ কি আছে চেলেঞ্জ হৈছে ইনইকুৱেলিটি ইন হেল্থ কেয়াৰ এক্সেছ ধনী মানুহে ভাল হেল্থ কেয়াৰ ট্ৰিটমেণ্টটো ল'ব পাৰে দুখীয়া মানুহ পইচাৰ অভাৱত মৰে তো ইনইকুৱেলিটি আছে এইটো এটা বহুত ডাঙৰ চেলেঞ্জ দেন শ্বৰ্টেজ অফ পেডিয়াট্ৰিক হেল্থ কেয়াৰ ৱৰ্কাৰ্ছ পেডিয়াট্ৰিক যোনটো হেল্থ কেয়াৰ আছে তাতে আমাৰ নাৰ্ছৰ কমি আছে অ'কে ৱৰ্কাৰ্ছৰ কমি আছে ফাইনেন্সিয়েল কনষ্ট্ৰেইন পইচাৰ কমি আছে গভৰ্ণমেণ্টৰ দেন হাই প্ৰিভেলেণ্ট ডেথ ৰেটছ ইন ল' ইনকাম এৰিয়াছ কি হৈ আছে ডেথ ৰেটটো বেছি হয় আৰু যাৰ হাই ইনকাম আছে তেওঁলোকৰ ডেথ ৰেটটো কম চিধা দিছ ইজ ৰিলেটেড টু দি ইনকাম অ'কে দেন কনক্লুজন ছেফ কেয়াৰ ফৰ এভৰি চাইল্ড এভৰিৱেৰ ফ্ৰম দি ভেৰি ষ্টাৰ্ট প্ৰথমৰ পৰাই আমি সকলো জেগাতে কি কৰিব লাগে সকলো চিলড্ৰেনকে ছেফ কেয়াৰ দিবৰ কাৰণে যত্ন কৰিব লাগে দেন পেচেণ্ট ছেফটি ইন চিলড্ৰেন ইজ এ শ্বেয়াৰ্ড ৰেছপনচিবিলিটি এইটো সকলোৰে ৰেছপনচিবিলিটি হ'ব লাগে পেচেণ্ট ছেফটিটো অ'কে নট অনলি দি ডক্টৰ্ছ দেন ৰিকুৱাৰ্ছ এতিয়া আমি কি কৰিব লাগিব আমি চিষ্টেমেটিক ৰিফৰ্ম কৰিব লাগিব দেন ইম্পাৱাৰ্ড কেয়াৰ গিভাৰবোৰ ভালকৈ ইম্পাৱাৰ কৰিব লাগিব ৱেল ট্ৰেইন কৰিব লাগিব প্ৰফেচনেলবোৰক দেন ছাপৰ্ট ইনফ্ৰাষ্ট্ৰাকচাৰ ছাপৰ্ট দিব লাগিব বাই চেলিব্ৰেটিং ৱৰ্ল্ড পেচেণ্ট ডে উই কমিট টু মেকিং দ্য ৰাইট টু ছেফ হেল্থ কেয়াৰ এ ৰিয়েলিটি ফৰ অল চিলড্ৰেন অ'কে এতিয়া APSC এনচাৰ ৰাইটিঙৰ কাৰণে ইম্পৰ্টেণ্ট কিৱৰ্ডবোৰ মই ইয়াতে উলিয়াই ৰাখিছোঁ পেচেণ্ট চেণ্ট্ৰিক কেয়াৰ preventable harm, then child vulnerability, WHO, pediatric safety, then health equity, systematic healthcare reform, Viksit Bharat 2047, universal health coverage, then empathy in healthcare. এইবোৰ important keywords তোমালোকে use কৰিব পাৰা APSC answer writing ৰ কাৰণে okay let's see the next article এইটো
ৱাক এমেণ্ডমেণ্ট এক্ট 2025 ওপৰত এইটো কিহৰ কাৰণে ইম্পৰ্টেণ্ট এইটো ইণ্ডিয়ান পলিটি GS পেপাৰ 2 জুডিচিয়াৰী কনষ্টিটিউশ্যন ফাণ্ডামেণ্টেল ৰাইটছ কাৰেণ্ট এফেয়াৰ্ছ ইম্পৰ্টেণ্ট সুপ্ৰিম কোৰ্ট ৰুলিং দেন মাইনৰিটি ৰাইটছ গভৰ্নেন্স এণ্ড ৰিলিজিয়াছ ইণ্ডোমেণ্ট লিগেল প্ৰভিজনছ এমেণ্ডমেণ্ট এক্ট এণ্ড দেয়াৰ ইমপ্লিকেশ্যনছ এই টপিক কেইটাৰ আণ্ডাৰত এই আৰ্টিকেলটো আহিব অ'কে লেটছ ডিছকাছ ইন ডিটেইল সুপ্ৰিম কোৰ্ট জাজমেণ্ট অন ৱাক এমেণ্ডমেণ্ট এক্ট 2025 অ'কে যোনটো আমি ৱাক তোমাৰ বিলটো পাছ কৰা গৈছিল তাৰ ওপৰত বহুত মুছলিম সম্প্ৰদায়ৰ মানুহে তাক কি কৰিলে সুপ্ৰিম কোৰ্টত গৈ কিনে কেছ ফাইল কৰিলে আৰু তাৰ ওপৰত এইটো জাজমেণ্টটো আহিছে হোৱাট ইজ ৱাক অ'কে ৱাক কি হয় তাক আমি প্ৰথমতে জানিলোঁ এ চেৰিটেবল ডনেশ্যন মেড বাই মুছলিমে যেতিয়া মুছলিম সম্প্ৰদায়ৰ মানুহে কি কৰে যেতিয়া এটা ডনেশ্যন কৰে ধৰ্মৰ নামত সেইটো ক'ত যাব ৱাকত যাব অ'কে meant for the community's welfare তাৰমানে কি হয় ৱাক মানে কি হয় এটা কমিউনিটি ৱেলফেয়াৰ ঠিক আছে এটা সাপোজ তুমি এটা বডি আছে ঠিক আছে ৱাক বুলি বডি এটা আছে তো কি হ'ব ইয়াতে যোনবোৰ আমি মুছলিম সম্প্ৰদায়ৰ মানুহে ডনেশ্যন দি দিলে ইয়াতে ঠিক আছে ধেৰ ডনেশ্যন আহিলে ইয়াতে যিকোনো ডনেশ্যন আহিব পাৰে তোমাৰ প্ৰপাৰ্টি হ'ব পাৰে তোমাৰ পইচা হ'ব পাৰে সেই ডনেশ্যনবোৰ ইয়াতে আহিল আৰু এওঁলোকে কি কৰিব এওঁলোকে মুছলিম সম্প্ৰদায়ৰ যোনখিনি মানুহ সমস্যাত আছে যিকোনো আপদ বিপদত আছে তেওঁলোকক ৱেলফেয়াৰ কাৰণে লগাব তেওঁলোকৰ শিক্ষাৰ কাৰণে লগাব তেওঁলোকৰ বেমাৰ আজাৰ ঠিক কৰিবৰ কাৰণে লগাব বিভিন্ন ধৰণৰ উন্নতিৰ কাৰণে লগাব অ'কে সেইটো কনচেপ্টটো can only be used for purpose that benefits the community কেৱল মাত্ৰ কমিউনিটিটো বেনিফিটৰ কাৰণেহে ইউজ কৰিব পাৰিব বেলেগ কামৰ কাৰণে ইউজ কৰিব নোৱাৰে অ'কে কাজিয়া লগাবৰ কাৰণে ইউজ কৰিব নোৱাৰে অ'কে ৱাক বৰ্ডে তো বেকগ্ৰাউণ্ডটো কি হয় ৱাক মেনেজমেণ্ট এক্ট ইন ইণ্ডিয়া গভাৰ্ণ বাই ৱাক এক্ট 1995 এটা ৱাক এক্ট আছিল 1995 তাৰ দ্বাৰা এইটো ৱাক মেনেজমেণ্ট কৰা যায় ইণ্ডিয়াত অ'কে দেন ইনষ্টিটিউচনেল ছেটআপ কি হয় ষ্টেট ৱাক বৰ্ডছ আছে আৰু এটা তোমাৰ চেণ্ট্ৰেল ৱাক বৰ্ড আছে ষ্টেট ৱাক বৰ্ডে কি কৰে মেনেজ কৰে ৱাক প্ৰপাৰ্টি এট দি ষ্টেট লেভেলত আৰু চেণ্ট্ৰেল ৱাক বৰ্ডে কি কৰে ছুপাৰভাইজ আৰু এডভাইজৰী ৰোল প্লে কৰে অ'কে দেন হোৱাট চেঞ্জেছ ইন দি ৱাকছ এমেণ্ডমেণ্ট এক্ট 2025 ৱাক এমেণ্ডমেণ্ট এক্টত কি চেঞ্জ কৰা গ'ল সেইটো আমি চাম ইন্ট্ৰডিউচ বাই NDA গভৰ্ণমেণ্ট টু এনচিয়ৰ NDA গভৰ্ণমেণ্টে কি কৰিলে এখন বিল লৈ কিনে আহিলে অ'কে এখন বিল লৈ কিনে আহিলে তো তাৰ জৰিয়তে ট্ৰান্সপেৰেঞ্চিটো বঢ়াবৰ কাৰণে চেষ্টা কৰিলে NDA গভৰ্ণমেণ্টে দেন প্ৰপাৰ ডকুমেণ্টেশ্যন অফ ৱাক ক্লাইমছ অ'কে মেজৰ এমেণ্ডমেণ্ট কি আনিলে প্ৰভিজন ডেছক্ৰিপশ্যন অ'কে ডকুমেণ্ট প্ৰুফ লাগিব ৱাক বৰ্ডক ডকুমেণ্ট প্ৰুফ লাগিব মাষ্ট নাও চ' ভেলিড লিগেল ডকুমেণ্টছ টু ক্লাইম দি প্ৰপাৰ্টি এতিয়া ৱাক বৰ্ডে যদি কয় কি যে এই প্ৰপাৰ্টিটো আমাক দিয়া গৈছে সেই মানুহজনৰ জৰিয়তে আৰু এই প্ৰপাৰ্টিটোত আমাৰ হক আছে ঠিক আছে আমাৰ ৰাইট আছে তেতিয়াহ'লে কি কৰিব গভৰ্ণমেণ্টক প্ৰপাৰ ডকুমেণ্টছ ছাবমিট কৰিব পাৰিব লাগিব ডকুমেণ্টছ দেখাব পাৰিব লাগিব কি যে হয় সেই প্ৰপাৰ্টিটো কি হয় সেই প্ৰপাৰ্টিটো কি যে ৱাক বৰ্ডৰ আণ্ডাৰত আছে বুলি অ'কে দেন ডিছপিউট অথৰিটি ফাইনেল ডিচিশ্যন মেকিং পাৱাৰ ইন ডিছপিউট লাইজ উইথ দি গভৰ্ণমেণ্ট নট দি জুডিচিয়াৰী তে NDA গভৰ্ণমেণ্টে ক'লে কি যে ইয়াৰ মাজত যদি কেতিয়াবা যদি কিবা সংঘাত হয় যদি কিবা কনফ্লিক্ট হয় কি যে প্ৰপাৰ্টিটো যদি ডিছপিউটেড হয় কাৰ হ'ব কাৰ নহ'ব ঠিক আছে তেতিয়াহ'লে ইয়াৰ ওপৰত ফাইনেল ডিচিশ্যন মেকিং যোনটো পাৱাৰ হ'ব সেইটো বোলে গভৰ্ণমেণ্টেহে কৰিব নট বাই দি জুডিচিয়াৰী কৰিব নোৱাৰে বুলি ক'লে ঠিক আছে সেইটো এমেণ্ডমেণ্ট কৰিছিল NDA গভৰ্ণমেণ্টৰ দ্বাৰা মোদী গভৰ্ণমেণ্টৰ দ্বাৰা দেন ৰিলিজন প্ৰুফ ৱাকছ ডনাৰ অ'কে যোনজন ডনাৰ থাকিব যোনে এই প্ৰপাৰ্টিটো ৱাক বৰ্ডক দিব তেওঁ ৰিলিজনটো প্ৰুফ কৰিব পাৰিব লাগিব কি তেওঁ মুছলিম হয় মাষ্ট প্ৰুফ ইছলামিক প্ৰেক্টিছ ফৰ 5 years তেওঁ 5 বছৰ ধৰি মিনিমাম 5 বছৰ ধৰি যাতে ইছলামত আছে আৰু ইছলামিক হৈ আছে ইছলামিক ৰুলছবোৰ মানি চলিছে সেইকাৰণে তেওঁ দিছে তেওঁ ধৰ্মৰ পৰা অ'কে সেইটো প্ৰুফ কৰিব পাৰিব লাগিব বুলি কয় দেন নন মুছলিম ইন বৰ্ড এলাউড উইথ লিমিটছ অন নাম্বাৰ তো নন মুছলিম যোন আছে আগতে বৰ্ডখনত কোন আছিল ৱাক বৰ্ডত কেৱল মাত্ৰ মুছলিম মেম্বাৰ আছিল এতিয়া কি কৰিলে মুছলিম মেম্বাৰ লগত নন মুছলিম মেম্বাৰো লিমিটেড নাম্বাৰত থাকিব পাৰে বুলি ক'লে গভৰ্ণমেণ্টে অ'কে সেইটো এমেণ্ডমেণ্ট কৰিলে এইকেইটা এমেণ্ডমেণ্ট হৈছিলে ৱাকটোত অ'কে দেন সুপ্ৰিম কোৰ্ট ভাৰ্ডিক এ বেলেঞ্চ এপ্ৰ'চ সুপ্ৰিম কোৰ্টৰ ভাৰ্ডিকত কি ক'লে এতিয়া হোৱাট কোৰ্ট ষ্ট্ৰাক ডাউন কোৰ্টে কি ষ্ট্ৰাক ডাউন কৰি দিলে কি এবলিছ কৰিলে या फिर কিটো নল এণ্ড ভইড কৰি দিলে অ'কে প্ৰভিজন গিভিং ফাইনেল চে টু গভৰ্ণমেণ্ট ইন প্ৰপাৰ্টি ডিছপিউট ভাইলেট ছেপাৰেশ্যন অফ পাৱাৰ আণ্ডাৰ কনষ্টিটিউশ্যন এতিয়া চোৱা এতিয়া যোনটো গভৰ্ণমেণ্টে এইটো এক্টটো চোৱা এই এক্টটো চোৱা ইয়াতে কি কৈছিল ডিচিশ্যন মেকিং পাৱাৰটো বোলে গভৰ্ণমেণ্টৰ হ'ব যিকোনো ডিছপিউটত এতিয়া সুপ্ৰিম কোৰ্টে কৈছে কি যে এনেকুৱা নহয় তেনেকুৱা হ'লে দেখোন আমাৰ যোনটো ছেপাৰেশ্যন অফ পাৱাৰ যোনটো কনচেপ্ট আছে সেইটো দেখোন ধ্বংস হৈ যাব আমাৰ হয় নহয় তে এইটো ডিচিশ্যন মেকিং পাৱাৰটো কাৰ তাত থাকিব জুডিচিয়াৰী তাত থাকিব অ'কে এণ্ড
Next, we will see 5 years Islamic practice rule of Waqif to arbitrary আৰু impractical বুলি কৈছে এই 5 বছৰ যে প্ৰেক্টিছ কৰিব লাগিব সেইটো impractical বুলি কৈছে সেইটো কোৰ্টে abolish কৰি দিছে then what court did not strike down কোৰ্টে কি কি strike down নাই কৰা সেইখিনি লিখিছে did not stay the entire act গোটেই একটোকে খতম কৰি দিয়া নাই কোৰ্টে then maintain presumption of constitutionality for laws constitutionality to rakhise limited the number of non-muslim members junto non-muslim member junto tumar central work council ase tate 22 member bhitorot 4 jon non-muslim thakibo paribo aru state ot 11 jon member bhitorot 3 jon non-muslim thakibo paribo tak supreme court abolish kora nai jeneke amendment hoisil teneke rakhise separation of power core constitutional principle hoy separation of power to give a core principle hoy etu okay amar constitution the judiciary not the executive must adjudicate on rights and dispute of citizens jonbu rights aru dispute hobo citizen or majot okay tak at the end judgment to kone dibo judiciary dibo not the executive entity okay then giving final authority to the executive government violates the principle junto prothomte koisil ki je government to decide koribo dispute to hetu ei principle to ki kori ase violate kore hetu koise now look at this flow chart I have made for you to remember easily okay what at 1995 ot aise original law to then NDA government ki koile amendment korile ya 2025 ot then changes ki anile documentation changes anile then government final say to anile dispute upon then religion test lagibo non muslim in the board eketa tumar 1 2 3 4 ta tumar amendment korisil then protest by muslim community protest korile aru supreme court ot case korile tar pisot supreme court of verdict ahile ki ahil some provision state kisuman provision thakile aru kisuman provision ki korile cancel kori dile kisuman provision jeneke government finance to cancel korile etu judiciary sabo then religion test juntu ase hetu na lage boli kole then rest of the act allowed temporarily rest of the act juntu ase hetu temporarily thakibo dise dia non muslim inclusion allowed with limitation okay limited hisabe dise এইটো juntu আমি কৈছিলো 4 জন 22 জনৰ ভিতৰত আৰু 3 জন 11 জনৰ ভিতৰত সেইখিনি কৈছে then concern raised against the act এই act to against short concern কি আছে undermining the judicial authority asile then this empowering work board then targeting a specific community then arbitrary administrative power ek eta concern asil a act to logot related okay a concern eta raise korisil then summary of the supreme court ruling on key provisions summary to moi yate banai disu tumalko dunia koi government final say to ঠিক আছে struck down korile violate separation of power to violate kora karone yak struck down korile 5 years to rules asil hetu struck down korile kole ki je etu arbitrary non enforcement mechanism boli koise then inclusion of non muslim allow korise is limit the balance then entire act tumar not state challenges was not prima facie strong okay prima facie to argument to iman strong nasil hetu kan konte entire act to abolish kori dia nai then amendment kini then this is a practice question means practice question tomaloke practice koriba ghor okay discuss the constitutional implication of the supreme court judgment on the work amendment act 2025 yar ki implication hobo pare constitutional implication okay yar upor tomaloke eta answer writing koriba and this is the end of our video thank you for watching Northeast 624 into 7 if you have any query then you can make the comment in the comment box okay